নমস্কাৰ দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ৰঙালাওৰ সৈতে ৰন্ধা মাছৰ ৰেচিপি। আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া তাত পাঁচফোৰণ আধা চামুচ, মিহিকৈ কটা পিঁয়াজ আৰু আদা নহৰুৰ পেষ্ট আধা চামুচ আৰু কেঁচা জলকীয়া দুটা দি 1 মিনিট সময় ভাজি ল'ব। এতিয়া তাত কাটি লোৱা ৰঙালাও আৰু আলুখিনি দি দিব লাগিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছতো ভালকৈ মিহলাই কিছু সময় ভাজিব লাগিব। এতিয়া তাত জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই উতলিবলৈ দিব লাগিব। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা মাছ 3 পিচ দি দিব আৰু মাছ 3 পিচ দিয়াৰ পিছত পাচলিখিনি সিজালৈকে উতলাব লাগিব। এতিয়া তাত কাশ্মীৰী ৰেড চিলি পাউডাৰ, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু গৰম মছলা গুড়ি আধা চামুচকৈ দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই উতলিবলৈ দিব। উতলি যেতিয়া জলখন ঘন হৈ আহিব আৰু পাচলিখিনিও সিজি আহিব তেতিয়া গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে চেনেলটোত ভিজিট কৰিছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।